নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ৰিয়েল ফেক্স আছাম বন্ধুসকল ইতিমধ্যে গ্ৰেড থ্ৰী বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ ছাব্বিছ তাৰিখলৈকে পৰীক্ষাসমূহ অনুষ্ঠিত হৈ যায় আৰু সাতাইছ তাৰিখৰ পৰা যিটো আমাৰ হায়াৰ ছেকেণ্ডেৰী লেভেল বা হায়াৰ ছেকেণ্ডেৰী ইন চাইন্সৰ পৰীক্ষাসমূহ অনুষ্ঠিত হৈ আছে আজি হৈছে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ স্কিল এক্সামসমূহৰ দ্বিতীয়টো দিন আৰু দ্বিতীয়টো দিনৰ অন্তত আজি ফাৰ্ষ্ট শ্বিফ্টত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছে প্ৰশ্নকাকত সহজ আহিছেনে টান আহিছে এই সম্পৰ্কত আজি এই ভিডিঅ'টো লৈ আনিছোঁ বন্ধুসকল আজিৰ পেপাৰখন যথেষ্ট সহজ আছিলে বুলি যিসকল পৰীক্ষাৰ্থীয়ে দিছে আমাক জানিবলৈ দিছে আৰু কি কি আহিছে এম এছ ৱৰ্ডত স্মাৰ্ট আৰ্ট এটা ইনচাৰ্ট কৰিব লাগে আৰু সেই স্মাৰ্ট আৰ্টটোৰ ভিতৰত টেক্স লিখিবলৈ দিছে আপোনালোকে ইনচাৰ্ট টেক্স কৰি পিনি সেই স্মাৰ্ট আৰ্টটোৰ ভিতৰত তাত দিয়া আছে কিবা এটা আহিছে সেই যিটো দিয়া আছে সেই শব্দকেইটা সেই বক্সটোৰ ভিতৰত স্মাৰ্ট আৰ্টটোৰ ভিতৰত লিখি দিব লাগে এইখিনিয়ে কাম যথেষ্ট সহজ আৰু একো নাই অহা আৰু এম এছ এক্সেলৰ ক্ষেত্ৰত তিনিটা কলম আছে আৰু ৰ' এইৰ পৰা আই চাৰ্টখন বনাব দিছে ইয়াৰ পৰা আই আৰু কলম তিনিটা দি পিনি এখন চাৰ্ট বনাব দিছে আৰু পাৰ্চেণ্টেজ উলিয়াবলৈ দিছে সেইটোতো আপোনালোকে জানেই পাৰ্চেণ্টেজ কেনেধৰণে উলিয়াই আপোনালোকে যিটো তাত দিয়া আছে ডাটা সেই ডাটাটো বাই ট'টেলটো কৰি আপোনালোকে ইন্টু হাণ্ড্ৰেড কৰি দিয়ক মানে ষ্টাৰ ইন্টু হাণ্ড্ৰেড ইকুৱেল চিম্বল দিয়াৰ পিছত সেইটো পাৰ্চেণ্টেজ ওলাই যায় গতিকে অতি সহজ আহিছে এক্সেলতো আৰু পাৱাৰ পইণ্টতো দুখন শ্লাইডহে আহিছে আৰু প্ৰথমখন শ্লাইডত টাইটল নেম দিব দিছে তাতে দিয়া আছে টাইটল নেমটো আৰু ছেকেণ্ডখন শ্লাইডত টেবুল এখন ভৰাব লাগে তাত ইনচাৰ্ট কৰি টেবুলখনত যি যি আছে সেই ডাটাখিনি ভৰাই দিব লাগে এম এছ পাৱাৰ পইণ্টৰো কাম আছিলে সিমানখিনি আৰু যিসকল প্ৰাৰ্থীয়ে আজি অৱতীৰ্ণ হৈছে আটাইবিলাকেই কিন্তু বিছ পঁচিছ মিনিট সময়ৰ ভিতৰতে সমাপ্ত কৰিবলৈ সক্ষম হৈছে যিহেতু পঞ্চল্লিছ মিনিট সময় দিয়া হৈছিলে গতিকে সকলোৱে কিছুমানে উল্লেখ কৰিছে যে পোন্ধৰ বিছ মিনিটতে তেওঁলোকে কমপ্লিট কৰিব পাৰিছে গতিকে যথেষ্ট সহজ পেপাৰ আহিছে গতিকে আৰু যিসকলৰ থাৰ্ড চিফ্ট আছে বা যিসকলে কালিলৈ অৱতীৰ্ণ হ'ব বেচেলৰ ডিগ্ৰীয়ে হওক বা হায়াৰ ছেকেণ্ডেৰী লেভেলেৰে হওক সেইসকলৰ বাবে পেপাৰ যে সহজ হ'ব সেই কথা আপোনালোকে নিশ্চিত হৈ থাকিব পাৰে কিয়নো বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰত কম্পিউটাৰ ডিপ্ল'মা মেণ্ডেটৰী আছিলে গতিকে অলপ টান প্ৰশ্ন আহিছিলে কিন্তু এই যিখিনি হায়াৰ ছেকেণ্ডেৰী লেভেলেই হওক বা অনলি বেচেলৰ ডিগ্ৰী এক্সামখিনিয়েই হওক তাত যিহেতু কম্পিউটাৰ চাৰ্টিফিকেট বিচৰা নাছিলে গতিকে স্কিল এক্সাম সহজকৈ পতা হৈছে গতিকে আপোনালোকে নিঃসন্দেহে কোনো টেনচন নোহোৱাকৈ আপোনালোকে এক্সাম দিব বেচেলৰ ডিগ্ৰীত কম্পিউটাৰত ইতিমধ্যে অৱ অৱতীৰ্ণ হৈছিলে সেইসকলৰ বাবেতো যথেষ্ট সহজ হ'ব এইখিনিয়ে আছিল আজি ফাৰ্ষ্ট শ্বিফ্টত অহা কথা গতিকে যিসকল আমাৰ ভিউৱাৰে আমাৰ চেনেলটো নতুনকৈ চাই আছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব যাতে আমি ভিডিঅ' আপলোড কৰিলেই আপোনালোকে ন'টিফিকেশ্যন পাব পাৰে কিয়নো আমি বিভিন্ন ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' প্ৰস্তুত কৰি থাকোঁ পুনৰ আমি এটা আপোনালোকৰ প্ৰয়োজনত অহা ইনফৰ্মেটিভ ভিডিঅ'ত লগ পাম আজিলৈ এৰিছোঁ ধন্যবাদ জয় আই অসম